অসমৰ সংবাদ জগতৰ এক উল্লেখনীয় নাম আসাম টকস। 2015 চনত আত্মপ্ৰকাশ কৰিছিল বৈদ্যুতিন সংবাদ মাধ্যম আসাম টকসে। বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেৰে দৰ্শকৰ মৰম আৰু আশীৰ্বাদৰ বাবে 5 বছৰীয়া হ'ল আসাম টকস। 5 বছৰীয়া আসাম টকসৰ জয়যাত্ৰা অব্যাহত থকাৰ সময়তেই ডিজিটেল সংবাদ জগতত এক নতুন সংযোজন ঘটাইছে আপোনাৰ প্ৰিয় চেনেল আসাম টকসে, যাৰ নাম দিয়া হৈছে আসাম টকস ডিজিটেল। ফেচবুক, ইউটিউব, টুইটাৰ, ইনষ্টাগ্ৰাম সকলোতে উপলব্ধ হ'ব আসাম টকস ডিজিটেল। ৰুচিসম্পন্ন, সম্পূৰ্ণ তথ্যভিত্তিক আৰু নিৰপেক্ষ বাতৰি সম্প্ৰচাৰৰ দায়বদ্ধতাৰে শীঘ্ৰেই আপোনালোকৰ কাষত আসাম টকস ডিজিটেল।